ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল, dear class 6 students, there in your book there is a English lesson, the golden touch. So chapter number 2 আমি আজি এই পাঠটো পঢ়িম আৰু পাঠটো পঢ়ি বুজাৰ লগতে তাৰ প্ৰশ্ন উত্তৰবোৰ আমি সমাধান কৰিম। গতিকে আমাৰ প্ৰথম দিছিলে যে এজন ৰজা আছিলে আৰু ৰজাজন বহু ধনী হোৱা সত্ত্বেও কিন্তু যথেষ্ট লোভী প্ৰকৃতিৰ আছিলে আৰু বহুত বেছি ধনী হ'ব বিচাৰিছিলে যাতে পৃথিৱীৰ যিমান ধনী মানুহ তাতকৈ সবতকৈ ধনী তেওঁই হ'ব বিচাৰিছিলে। সো আমি আজি পাঠটোৰ দ্বাৰা পঢ়িম যে তেওঁৰ এই ধনী লোভৰ কাৰণে কি তেওঁৰ ক্ষতি হ'ল আৰু ফাইনেলি তেওঁ তাৰ পৰা কেনেকৈ মুক্তি পালে তাৰ বিষয়ে আমি আজি পঢ়িম। এতিয়া প্ৰথম দিছিলে যে once upon a time there was a king named Midas. Midas নামৰ এজন এসময়ত ৰজা আছিল in ancient Greece, মানে পুৰণি গ্ৰীচ চহৰত। He was very rich but unhappy. বহুত ধনী হোৱা সত্ত্বেও তেওঁ কিন্তু সুখী নাছিল। I want more money. I want more gold. বহুত টকা মোক লাগে, বহুত ধন, বহুত ৰত্ন, বহুত সোণ মোক লাগে। I want to be richest king of all time. কিংবদন্তীলৈ মই আটাইতকৈ ধনী ৰজা হ'ব বিচাৰোঁ। গতিকে তাৰপিছত কি হ'ল যে he always looked for ways to get money and gold. কেনেকৈনো টকা ঘটিব পাৰি, কেনেকৈনো সোণ ঘটিব পাৰি তাৰ বিষয়ে সদায় তেওঁ চিন্তা চৰ্চা কৰি থাকিছিল। One day King Midas came across a divine spirit. এদিনাখন এজন ঐশ্বৰিক শক্তিক কিং মিডাছে লগ পালে। He treated the divine spirit very well. আৰু এই ডিভাইন স্পিৰিট অৰ্থাৎ ঐশ্বৰিক শক্তিজনক তেওঁ খুব ভাল ব্যৱহাৰ কৰিলে। তেতিয়া আৰু কি কৰে তেতিয়াহ'লে সেই ঐশ্বৰিক শক্তি সম্পন্ন ব্যক্তিজনে কিং ইউ হেভ বিন নাইচ টু মি, আই এম প্লিজড। মই তোমাক লগ পাই বা তোমাৰ ব্যৱহাৰত সন্তুষ্ট হৈছোঁ। প্লিজড মানে হৈছে সন্তুষ্ট হোৱা। আই ৱান্ট টু গ্ৰাণ্ট ইউ ওৱান উইচ। মই তোমাক এটা বৰ বা আশীৰ্বাদ দিব বিচাৰিছোঁ এজ এ ৰিৱাৰ্ড, আৰু তাৰ পুৰস্কাৰ হিচাপে। তুমি যে মোক ভাল ব্যৱহাৰ দিলা তাৰ পুৰস্কাৰ হিচাপে মই তোমাক এটা আশীৰ্বাদ দিব বিচাৰিছোঁ। চে হোৱাট ইয়ৰ উইচ ইজ। তোমাক কি লাগে কোৱা বা তোমাক কি বৰ লাগে কোৱা। তেতিয়া তেওঁ ৰজাই ক'লে থেংক ইউ ডিভাইন স্পিৰিট, ঐশ্বৰিক শক্তি আপোনাক ধন্যবাদ। ৰজাই ক'লে আই উইচ হোৱাট এভাৰ আই টাচ উড টাৰ্ণ ইনটু গ'ল্ড। অৰ্থাৎ মই যিয়ে চুওঁ, টাচ কৰা মানে চোৱা বা স্পৰ্শ কৰা, মই যিয়ে স্পৰ্শ কৰোঁ যাতে সেই বস্তুটো গ'ল্ড অৰ্থাৎ সোণলৈ যাতে পৰিৱৰ্তন হৈ যায়, এইটোৱে মোৰ ইচ্ছা বুলি তেওঁ সেই ঈশ্বৰিক শক্তি বা সেই ব্যক্তিজনক জানিবলৈ দিলে। আৰ ইউ চিয়'ৰ দিছ উইচ মে লিড টু ট্ৰাভেল। আপুনি আশ্বস্তনে যে আপুনি যিটো বৰ বিচাৰিছে এইটো চিয়'ৰ নে আপুনি, কাৰণ যিটো বৰ বিচাৰিছে সেইটো বৰে আপোনাৰ ক্ষতি কৰিব পাৰে। ইয়াত ক'লে পিছত ৰজাই ইফ মাই উইচ ইজ ফুলফিল্ড আই উইল গেট এ লট অফ গ'ল্ড। যদি মোৰ এই ইচ্ছাটো পূৰ্ণ হয় মই বহুত গ'ল্ড পাম, অৰ্থাৎ বহুত সোণ পাম। আই উইল বি দ্য ৰিচেষ্ট কিং, প্লিজ গ্ৰাণ্ট মি দিছ উইচ। দয়া কৰি মোৰ এই আশাটো বা মোৰ এই ইচ্ছাটো পূৰ্ণ কৰি দিয়ক। এজ ইউ উইচ, তোমাৰ যি ইচ্ছা। তাৰপিছত কি হৈ গ'ল, এজ দ্য কিং ইনচিষ্টেড, যিহেতু ৰজাই বিচাৰিছিল গতিকে দ্য ডিভাইন স্পিৰিট গ্ৰাণ্টেড হিম দ্য উইচ। আৰু সেই বৰ বা সেই আশীৰ্বাদ সেই ঐশ্বৰিক শক্তি সম্পন্ন মানে ঐশ্বৰিক শক্তিজনে তেওঁক প্ৰদান কৰিলে। কিং মিডাছ ৱাজ ভেৰি হেপী টু গেট দিছ উইচ ফুলফিল্ড। এই আশা বা এই ইচ্ছা পূৰ্ণ হোৱাৰ বাবে কিং মিডাছ বহুত সুখী হৈছিল। হি ৱান্টেড টু টেষ্ট হিজ মেজিকেল পাৱাৰ। তাৰ যাদুই শক্তিটো মানে কাৰ্যক্ষম হৈছে নে নাই তাক পৰীক্ষা কৰিব বিচাৰিছিল। লেট মি টাচ দি ষ্টোন। প্ৰথমতে মই এই পাথৰ বা এই শিলটোৰ পৰা চুই চাওঁ কি হ'ব। তাৰপিছত এজ চুন এজ কিং মিডাছ টাচ দ্য ষ্টোন ইট টাৰ্ণ ইনটু গ'ল্ড। চোৱাৰ লগে লগেই পাথৰৰ টুকুৰাটো কিহলৈ পৰিণত হ'ল, সোণলৈ পৰিণত হ'ল। ৱাও, আনবিলিভেবল, অবিশ্বাস্য। দ্য ষ্টোন হেজ টাৰ্ণ ইনটু গ'ল্ড। পাথৰটো সোণলৈ পৰিৱৰ্তন হ'ল। লেট মি টাচ আদাৰ থিংছ টু। আৰু বেলেগ বেলেগ বস্তুবোৰো মই চুওঁগৈ। হোৱাট এভাৰ দ্য কিং টাচ টাৰ্ণ ইনটু গ'ল্ড। যিয়ে চুইছিল, গছ লতা পাত যিয়ে চুইছিল সকলো সোণলৈ পৰিৱৰ্তন হৈছিলে। তোমালোকে দেখিছা
গছৰ পাত চুইছিল গছৰ পাতটো কি হৈ গ'ল সোণলৈ পৰিৱৰ্তন হ'ল গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে জনাবাচোন যে তেওঁ যি আশীৰ্বাদ বিচাৰিছিল বা তেওঁ যি ইচ্ছা বিচাৰিছিল তেনেকুৱা ইচ্ছা তোমালোকে বা তেনেকুৱা বৰ তোমালোকে পালে তোমালোকেও লবানে বাৰু কমেন্ট বক্সত কমেন্ট কৰি জনাবাচোন Unfortunately, the king could not even eat or drink. দুৰ্ভাগ্যবশতঃ ৰজাই এতিয়া খাব আৰু পানী খাবও নোৱাৰা হ'ল Everything he touched turned into gold immediately. তেওঁ যিহকে স্পৰ্শ কৰিছিল সিয়েই সোণলৈ পৰিৱৰ্তন হৈছিল আনকি তেওঁ যি খাদ্য বস্তু বা খোৱা বস্তু খাবলৈ বিচাৰিছিল সেয়াও সোণ হৈ গৈছিল এয়া কল আম যিমান ফলমূল সব সকলো বস্তু আনকি পানী সকলোৱে কি হৈ গৈছিল সোণলৈ পৰিৱৰ্তন হৈ গৈছিল ও নো হোৱাট হেভ আই ডান মই কি কৰিলো মাই ফুড হ্যাজ টাৰ্নড ইনটু গোল্ড মোৰ খোৱা বস্তু খোৱা সামগ্ৰী সোণলৈ পৰিৱৰ্তন হ'ল আই কান্ট ইভেন ইট মই তা খাবও নোৱাৰা হলো মনৰ দুখতে কি হৈ গ'ল ৰজাই এবাৰ কি হইলে গাৰ্ডেনৰ ফালে গ'ল অৰ্থাৎ বাগিচাৰ ফালে গ'ল দা কিং ওয়েন্ট টু দা গাৰ্ডেন গাৰ্ডেন মানে হল বাগিচা হি সো হিজ ডটাৰ কামিং টুৱাৰ্ডছ হিম ডটাৰে তেওঁৰ ফালে অৰ্থাৎ তেওঁ দেখিলে যে তেওঁৰ কন্যা তেওঁৰ ফালেলৈ আহি আছে মনৰ দুখতে তেখেত হাবতি ধৰিলে কাম মাই চাইল্ড ফাদাৰ কাম মাই চাইল্ড বুলি তেওঁ মাতিলে আৰু তেওঁ দেউতাকক হাবতি ধৰিলে as soon as Midas touched his daughter যেতিয়াই মিডাসে তেওঁৰ জীয়েকক অৰ্থাৎ তেওঁৰ কন্যাক হাবতি টাচ কৰিলে অৰ্থাৎ স্পৰ্শ কৰিলে she turned into a statue of gold এটা সোণৰ মূৰ্তিলৈ পৰিৱৰ্তন হৈ গ'ল the king was shocked ৰজা স্তম্ভিত হৈ গ'ল shock হোৱা মানে স্তম্ভিত হোৱা alas what have I done I lost my child she just a statue now hi alas মানে হৈছে hi মই কি কৰিলো মই মোৰ একমাত্ৰ কন্যাকো হেৰুৱালো তাই এতিয়া কি হৈ গ'ল এটা সোণৰ মূৰ্তি হৈ গ'ল He saw that everything he touched turned into gold. The king's happiness turned into despair. ৰজাৰ আনন্দ নিমিষতে নোহোৱা হ'ল and he cried loudly আৰু জোৰকৈ ৰজাই কান্দিবলৈ ধৰিলে The divine spirit heard Midas crying. ঐশ্বৰিক শক্তিয়ে ঐশ্বৰিক শক্তি সম্পন্ন ব্যক্তিজনে ৰজাৰ কান্দোন শুনিলে crying মানে কান্দোন he appeared before King Midas. ৰজাৰ সন্মুখলৈ আহি উপস্থিত হ'ল King Midas, you look sad. তোমাক দুখী যেন দেখা গৈছে What happened? কি হ'ল I am in big trouble. মই ডাঙৰ সমস্যাত পৰিলো Do you want me to take the wish back? আপুনি কি বিচাৰে নেকি যে মই আপোনাক প্ৰদান কৰা বৰটো ঘূৰাই লওঁ Please do. অতি সোনকালে প্লিজ দয়া কৰি আপুনি ঘূৰাই লওক Then go and wash your hands in the river. You will get right of the golden touch. নদীলৈ যোৱা আৰু তাতে তোমাৰ হাতবোৰ ধোৱা তেতিয়াই তুমি এই সোণৰ স্পৰ্শৰ পৰা মুক্তি পাবা ৰজাই কি কৰিলে Let me wash my hands first and run to the garden. প্ৰথমতে মই মোৰ হাত দুখন এই পানীত ধুই লওঁ বুলি ৰজাই ভাবিলে তাৰ পিছত মই গাৰ্ডেনলৈ যাম বুলি ক'লে কিয় গাৰ্ডেনলৈ যাব কাৰণ গাৰ্ডেনত তেওঁৰ একমাত্ৰ কন্যা মানে সোণৰ মূৰ্তি হৈ পৰি আছে The water of the river washed away the golden touch. আৰু নদীৰ পানীয়ে তেওঁৰ হাতত অভিশপ্ত যি সোণৰ স্পৰ্শ সি নাইকিয়া কৰিলে তেওঁৰ আৰু হাতখনত বেলেগ বস্তু চুলেও আৰু সোণ নোহোৱা হ'ল He hurried to the garden. He hugged the golden statue of the princess. ৰাজকুমাৰীৰ যি সোণৰ মূৰ্তি সেই সোণৰ মূৰ্তিত ৰজাই স্পৰ্শ কৰিলে As soon as the king touched it, the princess came back to life. আৰু যেতিয়াই ৰজাই এই সোণৰ মূৰ্তিটোক স্পৰ্শ কৰিলে মূৰ্তিটো এটা জীৱন্ত মানুহলৈ অৰ্থাৎ আগৰ ৰাজকুমাৰীলৈ পৰিৱৰ্তন হ'ল আৰু পৰিৱৰ্তন হৈয়ে তাই আনন্দিত হ'ল আৰু ৰজাও পৰম সুখী হ'ল তাই ক'লে ফাদাৰ আনন্দত তেওঁ বাপেকক কৈ উঠিল আৰু Oh dear, I am so happy that you are back. তুমি যে উভতি আহিলা তাৰ বাবে মই অত্যন্ত নথৈ আনন্দিত হৈছো That day onwards King Midas became a changed person. সেই দিনাখনৰ পৰাই onward মানে সেই দিনাখনৰ পৰাই That day onwards the King Midas became a changed person. এজন সলনি ব্যক্তি হ'ল তাৰ পিছৰ পৰাই Love and happiness are the true wealth. মৰম আৰু আনন্দই হৈছে প্ৰকৃত সম্পত্তি They are worth more than gold and money. টকা আৰু ধন ৰত্নতকৈও বেছি মূল্যৱান হৈছে মৰম চেনেহ আৰু আনন্দ
King Midas learned to be happy with the what he had. He lived happily thereafter. King Midasৰ লগত এতিয়া যি আছিল তাৰে তেওঁ কি হৈ গ'ল সুখী হ'ল আৰু ইয়াৰ পিছতে he lived happily thereafter তাৰ পিছত তেওঁ সুখেৰে জীৱন যাপন কৰিবলৈ ল'লে তাৰ পিছতে মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত কেইটামান শব্দ অৰ্থ দিছিলে এক্সাইটেড মানে ফিলিং অৰ showing happiness and enthusiasm insisted মানে হৈছে demanded that somebody agreed to do something মানে কোনোবাই মানে ডিমান্ড কৰা অৰ্থাৎ কোনোবাই দকৈ মানে খাটি ধৰা যে মোক বস্তুটো লাগিবই demanded that somebody agreed to do something repenting মানে be sorry for something wrong that once has done অসমীয়াত আমি কওঁ পশ্চাতাপ বা পৰাচিত্ত কৰা grant to agree to give what someone had asked for grant মানে হৈছে প্ৰদান কৰা কোনোবাই যি বিচাৰিছে তাক প্ৰদান কৰাটোকে grant বুলি কৈছে shocked surprised and upset দুঃখিত আৰু আচৰিত হোৱাকে shocked বুলি কৈছে গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল তোমাৰ পাঠভিত্তিক আমাৰ পাঠ আৰু আমি এই পাঠৰ এতিয়া বৰ্ণনাখিনি বুজিলো ইয়াৰ পিছতে আমি প্ৰশ্ন উত্তৰবোৰ সমাধান কৰিম ছাত্ৰীসকল এইবাৰ আমি ইয়াৰ প্ৰশ্ন উত্তৰবোৰ সমাধান কৰিম গতিকে প্ৰথমটো প্ৰশ্ন দিছিল what did the king wish for ৰজাজনে কি বৰ বিচাৰিছিল বা কি তেওঁৰ কি ইচ্ছা আছিল The king wished that whatever he touched would turn into gold. তেওঁ যিয়ে স্পৰ্শ নকৰক কিয় সেইটো যাতে সোণলৈ পৰিৱৰ্তন হয় এইটোৱে ৰজাৰ ইচ্ছা আছিল How did the king test his power? নিজে পোৱা শক্তিটো তেওঁ কেনেকৈ পৰীক্ষা কৰিছিল The king tested his power by touching a stone in the garden. গাৰ্ডেনত গৈ পেলাই এটা শিল তেওঁ টাচ কৰিবলৈ প্ৰথমতে প্ৰমাণ কৰি চাইছিল যে এইটো সোণলৈ পৰিৱৰ্তন হয় নে নহয় What happened to princess when the king hugged her? When the king hugged her, she instantly turned into a statue of gold. এটা সোণৰ মূৰ্তিলৈ পৰিৱৰ্তন হৈ গৈছিল তাৰপিছত ডি নম্বৰ প্ৰশ্ন What did the king get rid of his golden touch? Sorry, how did the king get rid of his golden touch? The king got rid of his golden touch by washing his hands in the river. নদীৰ পানীত তেওঁ হাত ধুই পেলাই এই সোণৰ অভিশপ্ত সোণৰ হাতৰ পৰা মুক্তি পাইছিল What lesson did King Midas learn at the end? শেষত King Midas কি শিক্ষা লাভ কৰিছিল At the end King Midas learned that love and happiness are the true wealth and are worth more than gold and money মানে ধনৰত্ন বা টকা পইচাতকৈ মৰম আৰু ভালপোৱা মৰম চেনেহে বেছি দামী সম্পদ বুলি King Midas গম পাইছিল Read the following statements তলৰ বাক্যবিলাক পঢ়া Put a tick on the correct statement and cross on the incorrect statements যিবোৰ শুদ্ধতাত শুদ্ধ চিন দিয়া আৰু ভুলটোত ভুল চিন দিয়া প্ৰথমতে দিছিলে Midas was very happy with his wealth তেওঁৰ সম্পত্তি লৈ পেলাই Midas বহুত সুখী আছিল হয়নে বাৰু নহয় তেওঁ সুখী নাছিল মানে তেওঁক আৰু লাগিছিল গতিকে এইটো হ'ব incorrect The story states he was very rich but unhappy The king tasted his new power by touching a stone এইটো হ'ব correct this is তাৰ পিছত হ'ব The divine spirit did not warn Midas ইয়াৰ উত্তৰটো হ'ব incorrect actually এইটো শুদ্ধটো হ'ব The divine spirit warned him Are you sure this wish may lead to trouble তাৰ পিছত next আছিল D number 2 When Midas touched the stone it turned into gold it was correct The story says as soon as King Midas touched the stone it turned into gold E number asil The divine spirit did not solve Midas problem it was incorrect karon the divine spirit told Midas how to get rid of the golden touch which solved his problem গতিকে এটো আজি আমাৰ ই নম্বৰ প্ৰশ্নটো এটো ইনকারেক্ট হ'ব Next আছিল read the sentences given below and replace the underlined part with a word from the box এটা বাকস দিয়া আছে এই বাকসটোৰ পৰা যেটো আন্ডাৰলাইন শব্দ আছে তাক এই বাকসৰ পৰা আমি খলাই পেলে লিখিব লাগে word in the box মানে বাকসত দিয়া শব্দবোৰ আছিল shocked excited granted and insisted গতিকে ইয়াত আমি খলাব লাগিব যেনে ধৰা ইয়াত প্ৰথমটো দিছিল Midas was surprised গতিকে surprise টো আন্ডাৰলাইন কৰা আছে গতিকে এটো আন্ডাৰলাইন কৰিলে কি বুলি খলাম
আন্ডাৰলাইন কৰাটো হলাম সাৰপ্ৰাইজডৰ হলনি আমি লিখিম শকড তাৰপিছত দ্বিতীয়টো বাক্যত দ্য ডিভাইন স্পিৰিট এগ্ৰিড টু ফুলফিল হিজ উইশ গতিকে এগ্ৰিড মানে কি এগ্ৰিড টু আন্ডাৰলাইন বা ইয়াত ইটালিক কৰা আছে গতিকে এটো হ'ব এগ্ৰিড মানে হ'ব গ্ৰান্টেড দ্য ডিভাইন স্পিৰিট গ্ৰান্টেড হিজ উইশ তাৰপিছত আছিল মিডাস ডিমান্ডেড ফোর্সফুলি দ্যাট হিজ উইশ বি ফুলফিল্ড মিডাস ইনসিস্টেড ফোর্সফুলি কিবা এটা কোৱাটোকে ইনসিস্টেড বুলি কয় দ্যাট হিজ উইশ বি ফুলফিল্ড Midas was happy and enthusiastic when his wish was fulfilled. গতিকে এটো কি কৰিব দিছে Midas was happy টুৰ জাগাত happy and enthusiastic এই দুটা হলনে আমি লিখিব পাৰো excited তাৰপিছত দিছিল choose the correct alternative from the options to complete each sentence প্ৰতিটো sentence আমি কমপ্লিট কৰিব এটো 4 নম্বৰ প্ৰশ্ন King Midas' greatest desire was to এটো উত্তৰটো হ'ব have more gold এটো খালি ঠাই পূৰ কৰিব লাগে বি নম্বৰটো আছিল dash granted the wish of King Midas কোনে কৰিছিলে the divine spirit granted the wish of King Midas সি নম্বৰ the King Midas got rid of his golden touch by dash এটো হ'ব washing his hands in the river কেনেকৈ মুক্তি পাইছিল হাত পানীত ধুই পেলাই The lesson that King Midas learned from his experience is that খালি ঠাই এটা দিয়া হৈছে গতিকে এটো কি হ'ব love and happiness are worth more than gold গতিকে এই শিক্ষাটোৱে পাইছিলে King Midas তাৰপিছত ই নম্বৰ প্ৰশ্ন after losing the golden touch King Midas dash এটো আনসাৰটো হ'ব became wisher golden touch হেৰুৱাৰ পাছত King Midas became wiser গতিকে জ্ঞানী হৈছিল আগতে লোভী আছিল তাৰ পিছত কি হৈ গল জ্ঞানী হল F নম্বৰ the message that the story conveys is that কি হ'ব এটো হ'ব greed makes a man blind লোভে মানুহক অন্ধ কৰি পেলাই গতিকে এই শিক্ষাটোৱে বা এই ষ্টৰীটোৱে এই শিক্ষাই আমাক দিয়ে blind and foolish তাৰপিছত প্ৰশ্নটো দিছিলে arrange the jumbled sentence in the proper order to get summary of the story the golden touch ৰ যি হাৰাংশ পাবৰ কাৰণে কিছুমান জাম্বুল মানে উলুটা পুলুটা কৈ কিছুমান বাক্য দি আছে বাক্যবিলাক আমি সিজিল কৰিবা শুদ্ধ ক্ৰমত আমি লিখিব লাগে rewrite the sentences in correct order begin some of the sentences with then after that next and finally to show how the events happen First, the ordered sequence for the sentence. এটা ইয়াত দিছে উল্টা পুল্টা কৈ দিছে Midas always wanted more gold. A divine spirit meet King Midas one day. গতে এটো আমি ইয়াত আসলতে প্ৰশ্নবিলাক দিয়া নাই ডাইৰেক্ট শুদ্ধ ক্ৰমত আমি উত্তৰটোৱে দি দিছো গতিকে ইয়াত দিছে কি Midas always wanted more gold এটা সাধুটোৰ সাৰাংশটো এনেকুৱা হ'ব যে Midas always wanted more gold তাৰ পিছত হ'ব a divine spirit meet King Midas one day এটা ঐশ্বৰিক শক্তি ৰজাক এদিন লগ পালে তাৰ পিছত আছিল the divine spirit said I will grant you one wish মই তোমাক এটা বৰ দিব বিচাৰো তাৰ পিছতে Midas said I wish whatever I touch turn into gold যিয়ে মইছো যাতে সোণলৈ পৰিৱৰ্তন হৈ যাওক excited he ran to his daughter the news মানে তেওঁৰ কন্যাক এই খবৰটো দিবলৈ মানে বাগিচাৰ ফালে ধাপলি মেলিলে when she hugged him she instantly turned into a statue of gold তাইক হাগ কৰাৰ লগে লগে বা তাই খাবতি ধৰাৰ লগে লগে তাই এটা শিলৰ মূৰ্তিলৈ পৰিৱৰ্তন সোণৰ মূৰ্তিলৈ পৰিৱৰ্তন হৈছিল Midas became very sad Midas দুখী হৈছিল the divine spirit told Midas to wash his hands in the river নদীত গৈ পেলাই হাত ধুবলৈ দিছিল Midas quickly went to the river and washed his hands তেওঁ হাতখন ধুই পেলাইছিল তাৰপিছত 10 নম্বৰটো হ'ব 10 নম্বৰটো শুদ্ধটো হ'ব 5 নম্বৰ মানে যেটো আমি প্ৰশ্নত আসলতে উলটা পুলটা কৈ দি আছে আমি এটা নম্বৰটো মিলাই শুদ্ধ কৰি দিছো his daughter came back to life তাৰপিছত আছিল Midas learned to happy with what he had তেওঁৰ যিখিনি আছিল সেইখিনি লৈ Midasে সুখী হ'বলৈ শিকিলে তাৰপিছত now the rewrite and summary on the lines আৰু এটা ৰিৰাইট কৰিছে Midas always wanted more gold এখিনি ৰিৰাইট কৰিছে অৰ্থাৎ আকৌ এবাৰ ইয়াতে নম্বৰ নোহাকে সিৰিয়ালি লিখি দিছে গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই ভিডিওটো ৰখাই লৈ পেলাই লিখি লবা
Now fill in the blanks in the following sentences with words given in the box below. তলৰ বাক্যত দিয়া fill in the blanks অৰ্থাৎ খালি ঠাইবোৰ আমি পূৰাব লাগে. Words in the box. বাকচত কি শব্দ দিয়া আছে? Lost, see, pool আৰু time. এই চাৰিটা শব্দ বাকচত দিয়া হৈ আছে আৰু এইবিলাক আমি কি কৰিব লাগে? এইবিলাকৰে খালি ঠাইবোৰ পূৰাব লাগে. The sound of E in get is different from the sound of E in কি হ'ব? এইটো হ'ব answer C. Short is short E sound in get versus long E sound in C. Get বুলি কওঁতে আমি ই টু কি কৰিছো লাহেকে বা ছুটিকে উচ্চাৰণ কৰিছো কিন্তু সি বুলি কওঁতে এই যি ইৰ উচ্চাৰণটো এইটো দীঘলকে উচ্চাৰণ হৈছে সেইটো হৈছে ডিফাৰেন্সটো Next question, the sound of I in king is different from the sound of I in code loko different hobo gotike yat answer to hobo time ami king buli kote I to sutike koisu kintu time buli kote I uchcharon to ami digholiake koisu gotike different shobdo thoka hoise eta hobo king aru eta hobo time monot motomalke mon kora king buli kote ami sutike king buli kote I uchcharon to he kintu time buli kote I to ami digholiake kobo laga hoise time তাৰপিছৰ প্ৰশ্ন the sound of O in gold is different from the sound of O in gold বুলি কওঁতে আমি O টো কম সময় বাবে ব্যৱহাৰ কৰিছো কিন্তু ইয়াতে যেতিয়া আমি ইউজ কৰিম lost বুলি কোৱাৰ লগে লগে লকে দীঘলকে আমি উচ্চাৰণ কৰিব লগা হৈছে তাৰপিছত the sound of U in turn is different from the sound of U in pull হয় turn বুলি কওঁতে আমি ছুটিকে turn বুলি কওঁতে অতি ছুটিকে আমি ইউ উচ্চাৰণটো কৰিছো টা কিন্তু পুল বুলি কওঁতে ই উচ্চাৰণটো আমি দীঘলীয়াকে কৰিব লগা হৈছে গতিকে এ আছিল আমাৰ প্ৰশ্নোত্তৰ সমূহ তাৰ পিছত বি নম্বৰটো দিছিলে read the lesson in to find out the past form of the verbs given in below write them down in place of provided মানে কিছুমান শব্দ দিছে তাৰ past form লিখিব লাগে অৰ্থাৎ অতীত কালৰ ৰূপ লিখিব লাগে যেনে liveৰ past tense হ'ব lived turnৰ past tense হ'ব turned touched shocked realized তাৰপিছত দিছিলে নেক্সট প্ৰশ্নটো read the paragraph and fill the blanks with the simple past tense from the verbs গতিকে মৰমৰ ছাত্ৰ ছাত্ৰী সকল ইয়াত থকা যিবোৰ শব্দ ইয়াতে আন্ডাৰলাইন অৰ্থাৎ হাইলাইট বা বোল্ড কৰি দেখুৱা হৈছে সেইকেইটা হৈছে খালি ঠাই যেনে কি হ'ব কিং মিডাস wanted to be the richest king এটো wanted হ'ব he খালি ঠাইত হ'ব wished for the power to turn everything he touched the gold the divine spirit grant here likha asil grant khalite past form ki hobo granted him to his wish Midas touched মানে touch dia asil tar past tense to hobo touched a stone and it turned dia asil hobo turned ed lagi jabo into gold the princess also turned to a statue of gold when the king hugged yet hug hug dia asel holoni hoi pelai hu double g ed hobo g to holoni hoi pelai double g hobo slowly he realized to past tense to hobo realized that everything he touched dia asel touch kintu hobo touched ed lagibo turned into gold he wanted asel want gotike want to holoni hobo wanted to get rid of the golden touch he washor holoni past tense hobo washed his hands in the river the water of the river removed in place of remove orthat remover holoni removed the golden touch from his hands ekhini asil khali thai mula tarpor b number proshno disil je read the following sentence and say how the meanings of drink are different in both the sentence দুটা বাক্য দি আছে দুইটা বাক্যতে drink শব্দটোৰ কেনেকুৱা কি পাৰ্থক্য প্ৰথমটো বাক্যত the king could not even eat or drink because everything he touched became gold immediately খাব আৰু পিব অৰ্থাৎ পানী খাব পৰা নাছিল ইয়াৰ অৰ্থটো হ'ব the explanation here drink is used as a verb here the drink to is eta khua hisabe mane eta kriya pod hisabe ব্যবহার hoise drink to it refers to the action of taking a liquid into the mouth of the swallowing it subai thoka bostu eta gili khabor babe ব্যবহার kora hoise gotike eto eta kriya podor orthat verb bujwa hoise drink শব্দ to e verb bujaise the food and drink turned into gold as soon as he touched him here drink শব্দটো একো noun বুজাব খোৱা বস্তু বুজাব here drink is
used as a noun. It refers to any liquid suitable for swallowing. এটো এটা নাম বুজাইছে অর্থাৎ বিশেষ্য পদ বুজাইছে. Make sentences using the word drink to show two different meanings. দুটা ড্ৰিংকৰ বাবে দুটা ডিফাৰেন্ট মিনিং বুজোৱাকৈ দুটা বাক্য বনাবলৈ দিছে. As verb, make sure to drink plenty of water on a hot day. মানে গৰমৰ দিনত সৰহকৈ পানী খাবলৈ দিছে. আৰু দ্বিতীয়টো বাক্য, why would you like a cool drink after your long walk? খোজকাঢ়ি আহি মানে লগে লগে আমি ঠাণ্ডা পানীও খাব নালাগে. Find more words from the lesson which can be used both as noun and a verb. Noun হিচাপেও ব্যৱহাৰ হয় আৰু verb হিচাপেও ব্যৱহাৰ হয়. এনেকুৱা কিছুমান শব্দ আমি পাঠটোৰ পৰা বিচাৰি উলিয়াব লাগে. Write them down below. তলত লিখা. গতিকে এনসাৰত দিছে যে উইশ শব্দটো কেতিয়াবা নাউন হিচাপেও ব্যৱহাৰ হয়, কেতিয়াবা ভাৰ্ব হিচাপেও ব্যৱহাৰ হয়. তাৰপিছত হ'ব হেণ্ডটো কেতিয়াবা নাউন আৰু কেতিয়াবা ভাৰ্ব, অৰ্থাৎ কেতিয়াবা বিশেষ্য পদ হিচাপে ব্যৱহাৰ হয় আৰু কেতিয়াবা ক্ৰিয়াপদ হিচাপে ব্যৱহাৰ হয়. ঠিক তেনেকৈ ষ্টোন আৰু ৱাটাৰো দুটা শব্দ. নাও মেক চেণ্টেন্সেছ ইউজিং দিজ ৱৰ্ডছ এজ নাউন এজ ভাৰ্ব. নাউন হিচাপে আৰু ভাৰ্ব হিচাপে এতিয়া বাক্য ৰচনা কৰিব দিছে. এতিয়া প্ৰথমটো আছিল উইচ এজ এ নাউন. এতিয়া নাউন হিচাপে কি বাক্য হ'ব, অৰ্থাৎ বিশেষ্য পদ হিচাপে কি বাক্য হ'ব, দ্য ফেৰী গ্ৰাণ্টেড মাই বিগেষ্ট উইচ. এইটো এটা হ'ব. আৰু ভাৰ্ব হিচাপে হ'ব, অৰ্থাৎ ক্ৰিয়াপদ হিচাপে হ'ব, চুজ ইউৰ আইজ এণ্ড উইচ আপন এ ষ্টাৰ. তাৰপিছত দ্বিতীয়টো আছিল ৱাটাৰ. গতিকে ৱাটাৰ লৈ পেলাই দুটা বাক্য. এজ এ নাউন হিচাপে কি হ'ব, প্লিজ গিভ মি এ গ্লাছ অফ ৱাটাৰ. আৰু এজ এ ভাৰ্ব কি হ'ব, ডোণ্ট ফৰগেট টু ৱাটাৰ দ্য প্লেণ্টছ. মানে গছ গছনিত পানী দিবলৈ নাপাহৰিবা. এই ক্ষেত্ৰত পানীটো এটা বিশেষ্য পদ হিচাপে ব্যৱহাৰ হৈছে. ৰাইট ইউ কেন চুজ এনি ৱৰ্ডছ ফ্ৰম ইয়ৰ লিষ্ট ফৰ চি. তাৰপিছত দিছিল 10 নম্বৰৰ এই প্ৰশ্নটো, লুক এট দ্য ফলোয়িং ৱৰ্ডছ, দে কেন বি ব্ৰকেন ইনটু ডিফাৰেণ্ট চিলেবাছ, ৰিড দ্য ৱৰ্ডছ এলাউড এণ্ড ক্লেপ ওৱান্স ফৰ ইচ চিলেবাছ, ৰাইট ডাউন হাউ মেনি টাইমছ ইউ হেভ ক্লেপড ফৰ ইচ ৱৰ্ড, এ ফিউ অফ দেম আৰ ডান ফৰ ইউ. মানে ইয়াতে কি হ'ব, মানে যিবিলাক আমি চিলেবাছবিলাক আমি ভাঙি ক'ব লাগে. যেনে ধৰা ইয়াত দিছে ফুলফিল, গতিকে ফুলফিল, গতিকে কেইটা চিলেবাছ হ'ল, দুটা. এটা হ'ল ফুল আৰু এটা হ'ল ফিল. গতিকে ফুলত এবাৰ তোমালোকে হাত চাপৰি বজাবা আৰু ফিলত এবাৰ হাত চাপৰি বজাবা. গতিকে দুটা চিলেবাছ ইয়াত আমি পালোঁ. তাৰপিছত আছিল মেজিকেল, কেইটা হ'ব, তিনিটা, 3 চিলেবাছ, তিনিবাৰ হাত চাপৰি বজাবা. তাৰপিছত চেলিব্ৰেশ্যন, চেলিব্ৰেশ্যন, 4টা, 4বাৰ হাত চাপৰি বজাবা. কনষ্টেণ্টলি, তিনিবাৰ হাত চাপৰি বজাবা. Find out a few more words from the text having 2 or more syllables and complete the list above. ইয়াতে কি দিছে, examples you can use. ইয়াতে দিছে কি ancient দুবাৰ হ'ব, দুটা ক্লেপছ, divine দুবাৰ চাপৰি, princess দুবাৰ চাপৰি বজাব লাগিব. তাৰপিছত আছিল use information from the poster to complete the sentence. তলৰ বাক্য ইনফৰমেশ্যনবিলাক ইউজ কৰি পেলাই বাক্যবোৰ কমপ্লিট কৰা. The organizer of the magic show is the Sunrise Club. তাৰপিছত দিছে the show will be presented by N. Rupa and I. Hussain. এইটো আমি যিটো ইয়াতে পিকচাৰ দিয়া আছিলে সেই পিকচাৰটোৰ পৰা আমি লিখি আছোঁ. তাৰপিছত দিছিলে ইয়াতে আচলতে এটা কি দিছিলে, ইউজ ইনফৰমেশ্যন ফ্ৰম দ্য পোষ্টাৰ. ইয়াতে তোমালোকৰ কিতাপত এটা পোষ্টাৰ দিয়া আছে আৰু সেই পোষ্টাৰটোৰ পৰা কেইটামান বাক্য ইয়াত কমপ্লিট কৰিব লাগে. দ্য অৰ্গেনাইজাৰ অফ দ্য মেজিক শ্ব' ইজ দ্য ছানৰাইজ ক্লাব. এইটো চাবা তোমালোকৰ পোষ্টাৰটোত আছে. দ্য শ্ব' উইল বি প্ৰেজেণ্টেড বাই এন ৰূপা এণ্ড আই হুছেইন. দ্য শ্ব' উইল বি হেল্ড ফ্ৰম 1 to 4 May of 2025. এইটো অৰ নহ'ব, অফ হ'ব, অফ 2025. দ্য ভেনু ফৰ দ্য মেজিক শ্ব' ইজ নাট্য মন্দিৰ. তাৰপিছত দ্য এড্ৰেছ টু বাই টিকেটছ অনলাইন, এইটো এটা এড্ৰেছ দিয়া আছিল, www.magicworld.com. এইটো কিতাপত দিয়াই আছে. আৰু এতিয়া শেষত আছে ৰিডল টাইম. কুৱেশ্যন, আই এম ৱেভড বাই মেজিচিয়ানছ টু মেক থিংছ ডিজএপিয়াৰ, হোৱাট এম আই? এনচাৰ হ'ব এ মেজিক ৱেণ্ড, মানে যাদুই ছড়ি. একশ্যন, ড্ৰ এ মেজিক ৱেণ্ড ইন দ্য বক্স প্ৰভাইডেড. বাকচত দিয়া এটা মেজিক যাদুই ছড়ি তোমালোকে আঁকিব লাগে. তো তোমালোকে এইটো কিতাপৰ পৰা আঁকি দেখুৱাবা. গতিকে ছাত্ৰ ছাত্ৰীসকল, পাঠভিত্তিক প্ৰশ্ন আৰু গ্ৰামাৰিটিকেল প্ৰশ্ন সকলোখিনি ইয়াতে মই সাঙুৰি পেলাই দিলোঁ, লগতে পাঠটো বুজাই দিলোঁ. যদি ভিডিঅ'টো ভাল পালা নিশ্চয়কৈ লাইক কৰি শ্বেয়াৰ কৰি দিবা আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবা. থেংক ইউ.